বন্ধু বান্ধৱে কল মোৰ গাড়ীখন পেষ্ট কৰিছিলে, স্পেয়াৰ টায়াৰটো আমি বাতিম আজি, চাই থাককচোন ভিডিঅ'টো আপোনালোকে নে কি কয় বন্ধুসকল। ৱেলকাম টু ফাথৰ ট্ৰেভেল চেনেললৈকে আপোনালোকক স্বাগতম জনালোঁ। এই বিহাৰৰ দাদাৰ তাত আমি পেষ্ট বাতি আছোঁ, আপোনালোকে চাই থাকক। ইহঁতৰ মিচিং নাই, হাতেৰে কাম কৰে, হাতেৰে কাম কৰিলে চাই থাকিব ভাল লাগে। কামবিলাক পিছতীয়া কামবিলাক নিজেও কৰি ভাল পাওঁ, সেইটো কাৰণে চাই কেনে আনন্দও পাওঁ কিছু। গৌৰীপুৰ জিলাত কাম কৰাই আছোঁ মই চাংচাৰীৰ ওচৰত, আপোনালোকে চাই থাকক ভিডিঅ'টো। মোৰ চেহেৰাটো বাৰা নিচিনা হৈ গৈছে, মই এইবিলাক নট খুলি আছোঁ। এইটো মোটা গুটি টায়াৰ আছিলে, ৰাইট চাইডৰটো লেফ্ট চাইডৰটো মিহি গুটি, মানে দুটাও যদি এনেকৈ চলা যায় মিহি গুটি গোটা গুটিৰ লগত নিমিলে, গাড়ীখনে এতিৰিয়াকৈ টানে, সেইটোৰ কাৰণে মই এইটো মিহি গুটিটো খুলি কেনে গোটা গুটি চেকাটো লগাই ল'ম মই, আপোনালোকে চাই থাকক। গাড়ী চলালেও ইমান চাকা টাকা খোলাৰ এক্সপিৰিয়েঞ্চ নাই, সেইটো কাৰণে মই বিহাৰীদাক মাতি আছোঁ যে ইহঁতে আমাক খুৱাই দিব। ল'ৰাজন মানে মানুহজন খুব ভাল, মানে পাল্লা নামাৰে আৰু, মেকানিক হয় না, সেইটো কাৰণে পুৰা মানে পুৰাই আৰু জেণ্টেলমেন দেখিবলৈ পাইছে, বৰ চুলিতকৈ অলপ বেলেগ হৈছে বুলি মই মেকানিক। আজি বাৰু ইমানতে ভিডিঅ'টো শেষ কৰিলোঁ বন্ধু বান্ধৱীসকল, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লালকৈ যে ওলাই আছে বাটনটোত সেইটো টিপি দিব।